মোৰ দাদা এজন আছে, দাদা ল'ৰা ছোৱালী দেউতাৰ নিচিনা খগেন কাই মোক প্ৰথম বিহু গাবলৈ শিকাইছিলে। বিহু সম্ৰাট খগেন গগৈক লগ পাই গান এৰি মঞ্চত জুবিনে গল্প ক'বলৈ ল'লে। খগেন কাই সাইলেন্স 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 ইটস এ ষ্টৰি। শিৱসাগৰৰ মঞ্চত খগেন গগৈ আৰু জুবিন গাৰ্গ। মঞ্চত জুবিনে এটা পুৰণি স্মৃতি ক'বলৈ ল'লে, কিন্তু জুবিনক বাধা দি খগেন গগৈ আগতেই কৈ উঠিল, ৰ তাৰ আগতে মোক ক'বলৈ দে। ই সদায় কৈ থাকে মই ইয়াত বিহু শিকাওঁ বুলি, সঁচাও নহয় মিছাও নহয়, কিন্তু শিকোৱাটো সঁচা হয় নহয়। খগেন গগৈয়ে জুবিন গাৰ্গক দিলে এটা উপাধি। মই এটা তোক উপাধি দিম আজি, মই আৰু মই আপোনাকে লৈ যাব লাগিব। আচলতে আমি দুইটা, মই যদিও ইয়াত আজি এটা কণ্ঠ দিছোঁ, মই সুৰা কণ্ঠ। জুবিনক সুৰাকণ্ঠ উপাধি দি খগেন গগৈ ক'লে, এয়া ধেমালিহে দেই। মই যদিও ইয়াত আজি এটা কণ্ঠ দিছোঁ, মই সুৰা কণ্ঠ। এইটো আমাৰ ধেমালি দেই, আৰু মই কৈছোঁ। আনকি মঞ্চত জুবিনক বামুণ পোৱালী বুলিও কৈ ধেমালি কৰিলে খগেন গগৈ। বিহু গীত, কিন্তু মোক জেগাই জেগাই লৈ ফুৰি আজি খগেন গগৈ হিচাপে চিনাকি কৰি দিয়া ল'ৰাটো হ'ল এইটো বামুণ পোৱালী। যাৰ লগুণ নাই, লগুণেই নাই, নামত বামুণ এইটো নাই এইটো। আৰু তাৰপিছত দুয়োৰে ৰসাল কথা বতৰা। হ'লেও মোৰ হৃদয় বামুণ নহয়, বামুণ নাই কি এতিয়া গণ, মই মানুহ গণ, মই অকল মানুহ। মানুহ তই জানো, তই মানুহেই নহয়, তই এনে কৈছ, তই এখনো জানো। জুবিন গাৰ্গ খগেন গগৈৰ কথোপকথনে আমোদ যোগালে হাজাৰ হাজাৰ লোকক। পিছে কেৱল ৰসেৰেই নহয়, সুৰৰ মায়াজাল ৰচিও দুয়ো মুগ্ধ কৰিলে অগণন ৰাইজক। শিৱসাগৰ জিলাৰ ভটিয়াপাৰত ৰঙালী বিহু সন্মিলনত জুবিন আৰু খগেন গগৈৰ যুগলবন্দীয়ে মহাচন্ন কৰি তুলিলে দৰ্শক। খগেন গগৈৰ লগতে আন সহশিল্পীৰ লগতো গীত পৰিৱেশন কৰি জুবিনে সুৰেৰে উপচাই পেলালে শিৱসাগৰ জিলাৰ ভটিয়াপাৰ।
প্রদীপ গগৈ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।